করাটা কি কই আছে? কই আছে নি? পথাৰলৈ গৈছো, কাম কৰিছো। হা, পথাৰলৈ গৈছো, কাম কৰিছো, আৰু কি কৰিম। আপুনি পথাৰত গলে আপুনি খেয়াব লাগে, কিয় ইমান কাটিলে হৈ আছে, কাটিলে বেছি হৈ আছে। গলে পথাৰত গলে গম পাবা। আপুনি হল খীণাব লাগে ন মানুহজনী। ক'ত আছে এতিয়া? মই আপোনালোকৰ ঘৰৰ ওচৰত। হয় নেকি? ভালে হৈছে নহ'লে। আপুনি কেতিয়া আহিব? ক'ত? নগাঁও। নগাঁৱত? মোৰ ঘৰৰ ওচৰত আছে, আকৌ মই নগাঁৱত যাম নেকি? আকৌ বোলে আপুনি নগাঁৱত আহিব? নগাঁৱত গৈয়ে আছো, গৈয়ে আছো, খবৰ লৈছিলে আমি। আপুনি ফোনে নকৰে, কামটো কোৱা নাই, এনে গৰুৱে কমপ্লেইনৰ কমপ্লেইন কোনে গৰুৱে কমপ্লেইন দিছে গৰুৰ। আৰু তাৰপিছত আমাৰো শুনক, আপোনাৰ কামটো নহ'লেতো আমি পিছত আগবাঢ়িব নোৱাৰো ন। এতিয়া কি হ'ল, মিস্ত্ৰী কেইটা কালিও কাজিয়া লাগিছে ৰাস্তাৰে, পৰহিও লাগিছে। এতিয়াতো বেলেগ মিস্ত্ৰী আনিবলৈ লগাই দিম, কাইলৈ বা পৰহিলৈ লগাই দিম। শুনক শুনক, সেনেকুৱা কথা নহয় ন, আমি পিছত যিখিনি খৰচ পইচা কৰিব পৰা নাই আপোনাৰ কামনে, এটা কৰিব লাগে। মই তহঁতৰ যদি কামেই শেষ নহয় মইতো ৰৈ থাকিব নোৱাৰো। এতিয়া মোক কাইলৈ নহলে পৰহিলৈ মিস্ত্ৰী আহিব, মই লগাই দিম। আপোনাক ভাল পাওঁ মানে মই আপোনাৰ কথাটো কৈছো, কৰিব লাগে, মোৰ মাথা হেভি হৈ আছে। আপুনি আমি নেক্সট ৰিচিমটো যাব পৰা নাই এতিয়ালৈকে। ভালে হৈছে বাবা, মোৰ এনেকুৱা হৈছে, এই দোকানত পইচা দিছিলো মাল পেলাবলৈ কাৰণে, তাত দোকানী আনি ঘৰত পেলাইছো। কিমান দিন ৰাখিব সিহঁতে? ৰাখি থাকিব নোৱাৰে, এতিয়া আকৌ ঘৰৰ পৰা ওলটাই নিব লাগিব। মোৰ ঘৰ কেতিয়া আহিব? ঘৰ কেতিয়া আহিব? আপোনাৰ ঘৰটো আছে, মই কাটি দিছো, কাটি দিলো, কাটি দিলা, সদিয়া পামগৈ, কাটি দিবা, সদিয়া পামগৈ বোলো। কোন সদিয়া পাব? মই যেতিয়া দেখিছো আপোনাৰ ঘৰ, তোমাৰ মই কাটি দিব লাগিব, কাটি দি মোক কৈছে কাটি দিব, কাটি দিছো। দিয়া দিয়া, কাটি দিয়া, কাটি দিয়া। সঁচা মজা কৰি কাটি দিলো? কোনে কাটি দিব ক'লে? সেইটো কোৱা, কৈছে আৰু কোনে নাম? অমিধৰ বড়ো, প্ৰভাত, ললিত, বিমল, চবে কৈছে কাটি যায়। হয় নেকি? অমিধৰ পুতেকৰ ঘৰ কাটিলে নে নে? কাটিলো কাটিলো কাটিলো। বিমলৰ ভায়েকৰ ঘৰ কাটিলে নে নাই? কাটিলো কাটিলো। বিমলে পাব, বিমলে পাব, বিমলে কিয় পাব, কিয় নাপাব? বিমলেতো দুখীয়া লোৱা ন, বিমলেও নাপায়, মেম্বাৰ মানুহে কেনেকে পায়হি? আপুনিতো ধনী মানুহ ন, এইটোচোন পুৰা হেৰিতে আছে, চৰকাৰী প্ৰতিনিধিয়ে কেতিয়াও নাপায় চৰকাৰী আঁচনি বুলি। হ'ব, আপুনি ধনী মানুহ দিয়ক। সেয়া কি ধৰ যায় গাঠা মুখা মুৰ্গা মুৰ্গা নহয় মুৰ্গাই হোৱা বিধৱলা কওকচোন। আপুনি ভিডিঅ' কল কৰিবলৈ ন, কৰ ঘৰত আছে সেইটো কোৱা? মোৰ ঘৰত ঠিক নাই, সন্দেহে হৈছে, ভগৱানৰ কৈছো কওক না, কৰিলে গম পাব ভিডিঅ' কল নহয়ো মোৰ। মই কওঁ নে ভিডিঅ' কল নহয় উপায়, মই কওঁ কৰিলেনো কি চাবা, কি পাবানো? আপোনাক চাম হয় নেকি? কিয় চাবা? আপোনাক যেতিয়া লাগে হয় নেকি? আৰু ভাল লাগে, আপুনি মানে একদম বগা যায় মানে ভিডিঅ' কওক না। তাৰপিছত যে কি? তাৰপিছত যে, তাৰপিছত যে আগে ঘৰটো দি লোৱা, নিদো আপুনি ঘৰটো দি লোৱা, ভালে হব দিয়া। ভিডিঅ' কল কৰিব নকৰো মই এতিয়া, ভিডিঅ' কল মই কৰো নে কৰিও লাভ নাই, মই ভগৱানৰ মই ঘৰত আছো, কৰিও লাভ নাই,
মই ঘৰ আছো বাবা, মোৰ তাত ভিডিঅ' কল কৰি আপোনাক চাওঁ বাবা, হা আপোনাক চাওঁ হয় নেকি? আৰু চাই ভাল লাগে হয় নেকি? মই ঘৰত অকল যে পেটিম নেকি? ঘৰত আহিবা, কি ঘৰত যাম? ঘৰতে আহিবা, ঘৰলৈ কি কৰিম? ভালকৈ কি এটা দিব, কি এটা দিব হয় নেকি? দিব নেকি? ভাল দিব, ধুনীয়া কথা কৈছা আজি, আজি নিচাতে আছো, ধুনীয়া কথা কৈছা, কিয় বেয়া পাইছে নেকি? নিচাত থাকিলেও মানে কিবা কিবা হব নালাগে, কি হব নালাগে, টাংটো স্লিপ হব নালাগে, টাংটো স্লিপ হব নালাগে, মই আপোনাক ভালে কাৰণে কৈছো, সেইটোৱে যিহেতু কৰিলে কি আপুনি কৰিব দিব নে সেইটো হয় নেকি? পুৰণা মোবাইল, বেয়া মোবাইল কি হব, ধুনীয়া ফিচাৰ কিছুমান আছে সেইটো কাৰণে ভাল হৈছে, বেয়া নহয়, মই সেইটো কাৰণে লাগিয়ে বুলি কওঁ। কেতিয়াবা কিছুমান মানুহৰ মানে কিছুমান কথা থাকি যায় ধুনীয়াকে, মোক মানে ৰাখি থৈছে, শুনক বিকি যা বিকি, মোৰ নাম বিকি দেই, বিকি বিকি কথা, আপোনাক ভাবক মানে আপোনাক বচাবলৈ গৈ আছো, সেই কামখিনি কৰক আৰু ওলাই যাওক, এখন গৈ আছে আৰু কাৰ কাৰ লগত লাগি কথা পাতি থকা যায় কোৱাচোন বাৰু, আৰু শুনাইছে মোক দুজনী মানে কথা পাতি, কোনে আৰু দুজনী মান আছে বগা, শুনা কোৱা মোক শুনাইছে, শুনা দিয়কচোন দিয়ক দিয়ক, এতিয়া অৱশ্যে লগত নাই, মই ধুনীয়া ল'ৰা যে শুনক, মই যে ধুনীয়া ল'ৰা যেনেকে চবেই বিচাৰে, মই শিকিম, মই ধুনীয়া কি বুলি কওঁ, আপোনাক কৈছো আপোনাক কৈছো বেছি মানে অকণমান শকত বাৰু, আপুনি এনে ভাল নালাগে, আপোনাক ভাল লাগিছে মানে কম মানে বোকা, আপুনি মানুহ বেয়া মানুহ দেই, অৰুণোদয় দুটামান দি দিয়া, অৰুণোদয় ফোন আছে, ফোন লাগিব নেকি? দিয়া দিয়া, এটা ফোন নাই আপোনাৰ ঘৰতে কাটি দিম মই, দিয়া দিয়া দিয়া, কিয় অৰুণোদয় দিম, অৰুণোদয় দিয়া, হেল্ল' অৰুণোদয় দিয়া বোলো দুটামান, মোক কি যে কাজি লওক, হয় নেকি, দিয়ক, এতিয়া কি ঘৰো কাইলৈ পৰিবনে, আপুনি কি যে কাজি দিবনে, ঘৰটো কাইলৈ পৰিবনে, ভৰা বাইদেউ কাইলৈ লগ কৰিব আহিব নেকি, হয় নেকি, ক'ত, হয় নেকি, ধাবাখনত বহিম, তেতিয়া মাল খাম, মাল খাই নাখায়, নাখাম আকৌ, ইচ খোৱা মানুহ নহয়, ইচ এনেই যাব, সেইটো আৰু সেইখিনি খোৱা বস্তু হোৱা হয়, ইমান দিনে ক'ৰবাতে থাকিলো হয়, মাল খাব নালাগে বাৰু, এনেই লগ কৰিম, আহিব নেকি, হ'ব দিয়া যাম দিয়া, এনেই এনেই ফালতু কথা কৈ, কালি যাম দিয়া, মিছা কথা কিয় কৈ থাকে, তাৰপিছত যতে যাওঁ যাম বাৰু, এনেই ক'ব নালাগে সন্ধিয়া ছটা, নাই নাই সঁচাকে কৈছো, নহয় নহয় আপোনাক শুনক, মইতো কালি গৈ পেলাই ঘৰতে থাকিম, মাৰ ঘৰতে থাকিম, বেঙেনাৰিয়া মানুহ আপুনি, মই ভালকৈ জানো আপুনি বেঙেনাৰিয়া, মই সদায় আছোচোন তাতে, আপুনি বেঙেনাৰিয়া মানুহ, মই বেঙেনা দিলে, বেঙেনা কি দিলে,
লগৰ পাৰ্টি দিব, নাই না অ কব ৰাতিপুৱা কব এই হব কব না কালি যাম দিয়া, সঁচাকে যাম, সঁচাকে যাম, কেইটাত? মই মানে ইভিনিং তাতে থাকিম, মই ফোন কৰিম গৈ দেউতা কাজিৰঙাতে যামগৈ, কাজিৰঙা হব দিয়া, মই কালি আহিম দিয়া, কালি আহিম বুলি কৈছো ফটোখন মোক দেখোন, মই কালি আহি আছো দিয়া, ঠিক আছে সঁচাই আমি আহিব ফটোখন মোক ফোনটো কাটিলেহে ফটো মাৰিব পাৰিম, ফটোখন মাৰি মোক দিলেহে মই গম সঁচা বুলি মই আছো কিন্তু দিয়া, মই দি আছো দিয়া।